এই মুহূৰ্তত ৰাজ্যজুৰি এটা বিষয়ক লৈ যথেষ্ট চৰ্চা অব্যাহত আছে আৰু হেয়া হৈছে যে জুনমনি ৰাভাৰ সমগ্র বিষয়টোক লৈ তদন্ত কি পৰ্যায়ত আছে কেবাটাও আপডেট আছে গ্ৰাফিক্সৰ সহায়ত আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো জনতাৰ মাজত এতিয়া প্ৰশ্ন আছে যে কি পৰ্যায়ত আছে জুনমনি ৰাভাৰ মৃত্যুৰ সমগ্র বিষয়ৰ তদন্ত কিয়নো CBI তৰফৰ পৰা তদন্ত ঘোষণা কৰিছে আৰু CBI তদন্ত ঘোষণা কৰাৰ পাছতেই CID তদন্ত কৰোবাত থমকিছে নেকি এই প্ৰশ্ন উত্থাপিত হৈছে তাৰ লগতে জনতাই প্ৰশ্ন কৰিছে যে CBI তৰফৰ পৰা আনুষ্ঠানিকভাৱে তদন্ত কেতিয়াৰ পৰা আৰম্ভ কৰিব কেৱল কিবানেই নহয় জুনমনিৰ মৃত্যুৰ প্ৰকৃত ৰহস্য ফাদিল হ'বনে নহয় তাক লৈও অসমৰ জনতাৰ মনত প্ৰশ্ন আছে জুনমনিৰ মৃত্যুৰ ৰহস্যভেদ কৰাত CBI সফল হ'বনে নহয় ইয়াক লৈও অসমৰ জনতাই ধাৰাবাহিকভাৱে প্ৰশ্ন কৰি থকা পৰিলক্ষিত হৈছে নগাঁৱৰ পৰা বদলি হোৱা আৰক্ষী বিষয়াৰ তদন্তত আওতালৈ তেওঁলোকক অনা হ'বনে নহয় আৰু লীনা দলেৰ ওপৰত আটাইতকৈ ডাঙৰ প্ৰশ্নটো লীনা দলে তদন্তৰ আওতালৈ আহিবনে নাহে কেৱল সিমানেই নহয় এই তদন্ত প্ৰক্ৰিয়া যদি লেহেমীয়া হয় তথ্য প্ৰমাণ নষ্ট হ'ব নেকি এই প্ৰশ্নও আজি অসমৰ জনতাই ধাৰাবাহিকভাৱে জুনমনি ৰাভাৰ মৃত্যুক লৈ কৰি থকা পৰিলক্ষিত হৈছে ইয়াৰ মাজতে প্ৰণৱ দাস হাছিনা বেগম তেওঁলোকে যিবিলাক মন্তব্য কৰিছে ইয়াৰ সত্য সত্যতা কিমান আছে এই বিষয়ক লৈও তদন্ত হোৱাৰ সম্ভাৱনা আছে ধাৰাবাহিকভাৱে অসমৰ জনতাই এই প্ৰশ্নটো কৰি আছে আৰু বাতৰিৰ মাজত এই খবৰ যাতে ক'ৰবাত হেৰাই নাযায় তাৰ বাবেও NB News এই বাতৰিৰ ওপৰত সম্পূৰ্ণৰূপে নজৰ ৰাখিছে CBI তদন্ত ঘোষণা কৰাৰ পিছত CID কি ব্যৱস্থা ল'ব বা CBI আনুষ্ঠানিকভাৱে তদন্ত কেতিয়াৰ পৰা আৰম্ভ কৰিব এই প্ৰশ্ন আজি অসমৰ জনতাই চৰকাৰখনক কৰিব আৰু এই প্ৰশ্ন আজি মুখ্যমন্ত্ৰীকো সংবাদমেলত কৰা হৈছিল মুখ্যমন্ত্ৰীয়ে কি কৈছিল কিছু সময়ৰ পিছতেই আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিম জুনমনি ৰাভাৰ সমগ্র বিষয়টোক লৈ তেতিয়াৰ নগাঁৱৰ তথা বৰ্তমানৰ হাইলাকান্দিৰ SP লীনা দলেৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপিত হৈছিল আজি লীনা দলে গ্ৰেপ্তাৰৰ দাবীত ওদালগুৰিত প্ৰতিবাদ সাব্যস্ত কৰে নিখিল ৰাভা ছাত্ৰ সন্থাৰ লগতে সাহিত্য সভা মহিলা পৰিষদ গণমঞ্চই প্ৰতিবাদ কৰিছে আমি MBNCৰ সহায় দৃশ্যাংশ দেখুৱাম জুনমনি ৰাভাৰ ৰহস্যজনক মৃত্যু তেওঁলোকে উচিত তদন্তৰ দাবী কৰিছে আৰু নগাঁৱৰ তেতিয়াৰ SP গ্ৰেপ্তাৰ কৰাৰ দাবী উত্থাপন কৰিছে এই সংগঠনকেইটাই যে ধাৰাবাহিকভাৱে প্ৰতিবাদ কৰি থকা হৈছে আৰু লীনা দলৰ বিৰুদ্ধে তেওঁলোক সৰব হৈ পৰা পৰিলক্ষিত হৈছে জুনমনি ৰাভাৰ মৃত্যুৰ যিটো ঘটনা এই ঘটনাক লৈ আজিও ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ অব্যাহত আছে আৰু তাৰেই দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে ওদালগুৰিত আমাৰ লগত মন্তব্য আছে মন্তব্য এই মুহূৰ্তত দেখুৱাই যিগৰাকী SP অধীনত SI জুনমনি ৰাভা কৰ্মৰত আছিল তেওঁকটো আচলতে বদলি হৈ কৰিছে শাস্তি নহয় এয়া আচলতে তেওঁক এই গোটেই চক্ৰটোৰ পৰা আঁতৰাই পঠোৱাৰ এটা পথহে বুলি আমি ভাবিছোঁ গতিকে আমাৰ দাবী এইটো যে তেখেতৰ নামো যিহেতু সেই দুৰ্বগীয়া মাতৃ এজাহাৰ সন্নিৱিষ্ট আছে তেখেতক আচলতে কৰায়ত্ব কৰি ৰিজাৰ্ভ ক্ৰছ কৰিব লাগে আৰু তদন্তৰ আওতালৈ আনিব লাগে তেতিয়া আচলতে আমি জুনমনি ৰাভাৰ উচিত যিটো প্ৰকৃত যিটো মৃত্যু ৰহস্য সেইটো আমি আচলতে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ম বুলি আমাৰ বিশ্বাস এতিয়া কথা হ'ল আমি আজি ধৰ্ম অৱস্থান গ্ৰহণ কৰিছোঁ জুনমনি ৰাভাৰ ন্যায়ৰ বাবে ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে CID বা CBI দায়িত্ব অৰ্পণ কৰিছে খুব ভাল এটা সিদ্ধান্ত সেইটো আমি আগ্ৰহ জনাইছোঁ কিন্তু এই তদন্ত যাতে দীঘলীয়া জুনমনি ৰাভাৰ মৃত্যুক লৈ এতিয়া ৰাজ্যজুৰি এইদৰে প্ৰতিক্ৰিয়া অব্যাহত আছে এই সমগ্ৰ বিষয়ক লৈ আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সংবাদ মাধ্যমৰ তৰফৰ পৰা তেওঁ প্ৰশ্ন কৰা হৈছিলে মুখ্যমন্ত্ৰীয়ে এই বিষয়টোক লৈ আজি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে কৈছে যে ইতিমধ্যে CID তৰফৰ পৰা CBI তদন্তৰ দায়িত্ব ল'ব তাৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে বুলি কৈছে লগতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা কোৱা হয় প্ৰয়োজনত ন্যায়াধীশৰ দ্বাৰাও তদন্ত কৰাবলৈ ৰাজ্য চৰকাৰ এই বিষয়টোক লৈ সাজু আছে মুখ্যমন্ত্ৰীয়ে কৈছে CBI তদন্তত আওতালৈ সকলো আহিব আৰু যদি SP লীনা দলে দোষী সাব্যস্ত হয় তেখেতৰ ওপৰতো ব্যৱস্থা লোৱা হ'ব বা তেখেতকো গ্ৰেপ্তাৰ কৰা হ'ব কিন্তু মুখ্যমন্ত্ৰীয়ে তাৰ লগতে সমান্তৰালভাৱে কয় এজাহাৰত কোনো ব্যক্তিৰ নাম থাকিলেই সেই ব্যক্তিগৰাকীক দোষী বুলি গণ্য কৰা নহয় এইদৰে আজি জুনমনি ৰাভাৰ বিষয়টোক লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰকাশ কৰা হৈছে NB News সহজ সৰল ভাষাত নৱভাৰতৰ কথা